नमस्कार এই মুহূৰ্তত আজি হন্দিয়া ৰাজ্যখনৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা কেবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আৰু এনেকুৱা খবৰসমূহ নিতৌ পাবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি এই ভিডিঅ'টিত একোটাকৈ লাইক কৰিবলৈ নাপাহৰিব নমস্কার এই মুহূর্তে আজি হন্দিয়ার প্রথমটোৱে এটা বিগ ব্রেকিং নিউজ আহি পৰিছে ৰাজ্যবাসীৰ বাবে আজি বিজেপিৰ 100 দিন সম্পূৰ্ণ হল 100 দিন উপলক্ষে বহুকেইটা অতি গুৰুত্বপূৰ্ণ ঘোষণা কৰে বিজেপি চৰকাৰে এই মুহূর্তত এটা গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যবাসীৰ বাবে বিজেপিৰ 100 দিন উপলক্ষে আজি বহুকেইটা গুৰুত্বপূৰ্ণ ঘোষণা কৰে খানাপাৰাৰ স্টাফ কলেজত অনুষ্ঠিত হোৱা সংবাদমেল সম্বোধন কৰি আজি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই ঘোষণা করে কেবাটাও গুরুত্বপূর্ণ মন্তব্য সাব কলেজের প্রেক্ষাগৃহত অসম সরকারে অনুষ্ঠিত করে 100 দিনের উপলক্ষে অনিরুদ্ধ যাত্রার 100টা দিনের নামেরে এক অনুষ্ঠান সেই অনুষ্ঠানের আরম্ভণিতে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই অসম মিজোরামের হিমন্ত লাইলাপুরত নিহত হওয়া ছয়টা পরিয়ালক সাহায্য হিসাবে নিযুক্তি প্রদান করে আর ইপিনে অসম মিজোরাম সীমান্তত শহীদ হওয়া অসম আরক্ষীর আত্মীয় প্রদান করা হয় নিযুক্তি পত্র ছয়জন আরক্ষীর পরিয়ালে লাভ করে নিযুক্তি পত্র আর তার পিছতে মুখ্যমন্ত্রী শর্মাই ঘোষণা করে মন্তব্য সমূহ কলাক্ষেত্রত আজি প্রায় 700 নিযুক্তির আরম্ভ হব 100,000 চাকরি প্রদানের রূপালী যাত্রা আর লগতে সেপ্টেম্বর মাহলৈ রই দিয়ার সলনি আজিরে পৰা আরম্ভ করে এক সুখপুরাণে রাজ্যর নিবনুয়া সকললৈ আর ইপিনে 21 আগস্ট তারিখ কালিলৈ মাইক্রো ফাইন্যান্সর কোম্পানির লগতো স্বাক্ষর হব MOU জনজীবন মিশনের জড়িয়তে প্রতি মাহত 1,00,000তকৈ অধিক লোকক খোৱা পানী যোগান ধৰা হৈছে অহা 31 মাসের পূর্বে সম্পূর্ণ হব 7,00,000 লোকর গৃহ নির্মাণ কার্য অসম আৰু মিজো সীমান্তৰ ভূমি সুৰক্ষিত কৰি ৰখা হৈছে প্ৰতিমাহত বিদ্যুৎ বিভাগৰ পৰা ৰাজহ হৈছে 650 কোটি টকা আৰু ইপিনে বড় চুক্তি ৰূপায়ণৰ বাবে এটা সুকীয়া বড় বিভাগ 3 মাহৰ ভিতৰত পানবজাৰৰ জেল মালিকৰ মুকলি উদ্যান ফাঁচিবজাৰ জেল বটানিকেল গাৰ্ডেন কৰা হৈছে লগতে 50টা সমষ্টি ৰব 50খন ষ্টেডিয়াম লাভলীনার সাফল্যই অসমৰ ক্রীড়া ক্ষেত্রত অধিক উদগনি জনাইছে আর লগতে জনায় যে এতিয়ারে পৰা প্ৰতিমাহে প্ৰতিখন জিলাৰ সদৰত এখন কেবিনেট বৈঠক অনুষ্ঠিত হব কেবিনেটলৈ যাওঁতে মন্ত্রীয়ে হেলিকপ্টাৰৰ জৰিয়তে যাব নোৱাৰিব অহা যোৱা কৰোতে কমেও 2খন জিলাৰ খবৰ লৈ যাব লাগিব অক্টোবৰত প্ৰথমখন কেবিনেট ধেমাজি হব আর লগতে ঘোষণা করে যে এতিয়ারে পৰা ৰাজ্যৰ পাঠ্যক্ৰমত ভূগোল আৰু বুৰঞ্জী বিষয় বাধ্যতামূলক হব ছাত্ৰীয়ে পঢ়িব লাগিব ভাৰত আৰু অসমৰ বুৰঞ্জী লগতে ভূগোলৰ ক্ষেত্ৰতো জ্ঞান থকাটো প্ৰয়োজন সেয়েহে দশম শ্ৰেণীলৈ বাধ্যতামূলক হব এই নিয়ম দশম শ্ৰেণীলৈ সকলো ছাত্ৰীয়ে অসমীয়া ইংৰাজীৰ সমানে বাধ্যতামূলকভাৱে পঢ়িব লাগিব ভূগোল আৰু বুৰঞ্জী বিষয়টো লগতে অহা বছৰৰ পৰা ৰাজ্যত প্ৰযোজ্য হ'ব নতুন ৰাষ্ট্ৰীয় শিক্ষানীতি সেই অনুসৰি প্ৰযোজ্য হ'ব ৰাজ্যৰ প্ৰতিখন স্কুলত এতিয়া হায়াৰ ছেকেণ্ডেৰী প্ৰতিখন জুনিয়ৰ কলেজত থাকিব নৱম আৰু দশম শ্ৰেণী একেলগে হ'ব নৱম দশম একাদশ আৰু দ্বাদশ ছিনিয়ৰ ছেকেণ্ডেৰী হ'ব একেলগে ইয়াৰ বাবে আলোচনা কৰা হ'ব শিক্ষামন্ত্রী রণোজ পেগুয়ে আজ এই ক্ষেত্রত সবিশেষ জনাব বলে কয় মুখ্যমন্ত্রীয়ে আর এই মুহূর্তত পুনের একটা গুরুত্বপূর্ণ খবর রাজ্যবাসীর বাবে দেশের সর্ববৃহৎ ঋণদাতা স্টেট ব্যাঙ্ক অফ ইন্ডিয়ায় ইয়ার গ্রাহকসকলের বাবে এক সতর্কবাণী জারি করেছে SBI এ গ্রাহকসকলক 30 সেপ্টেম্বর 2021 আগতে তেওঁলোকৰ স্থায়ী একাউন্ট নম্বর আধারের সৈতে সংযোগ কৰিবলৈ এখন জাননী জারি করেছে লগতে কৈছে যে যদি গ্রাহকসকলে এনে নকৰে তেওঁলোকে ব্যাংক সেৱা প্রাপ্ত কৰাত অসুবিধা পাব আনকি তেওঁলোকৰ ব্যাংক একাউন্টো বন্ধ কৰিব পাৰে ইফালে আয়কৰ বিভাগে কৈছে যে 30 সেপ্টেম্বৰৰ ভিতৰত আধাৰৰ সৈতে সংযুক্ত নহলে পেন কাৰ্ডখন নিষ্ক্ৰিয় হ'ব
আৰু এই মুহূৰ্তত পুনৰ এটা বিগ ব্ৰেকিং নিউজ ৰাজ্যবাসীৰ বাবে। উত্তৰ পূৰ্বাঞ্চলত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে কৰ্কট ৰোগীৰ সংখ্যা। আচলতে কি কাৰণত উত্তৰ পূৰ্বাঞ্চলত কৰ্কট ৰোগীৰ সংখ্যা বৃদ্ধি পাইছে? এই মুহূৰ্তত এটা ভয়ংকৰ খবৰ। ইণ্ডিয়ান কাউন্সিল অৱ মেডিকেল ৰিচাৰ্চ চমুকৈ ICMR আৰু নেশ্যনেল চেণ্টাৰ ফৰ ডিজিজ ইনফৰ্মেটিক্স এণ্ড ৰিচাৰ্চ NCDIৰ শেহতীয়া প্ৰতিবেদনত প্ৰকাশ পাইছে উত্তৰ পূৰ্বক লৈ এটা ভয়ংকৰ তথ্য। ICMR আৰু NCDIৰ শেহতীয়া প্ৰতিবেদন অনুসৰি কৰ্কট ৰোগৰ ৰাজধানীত পৰিণত হৈছে উত্তৰ পূবত। আৰু এই প্ৰতিবেদন অনুসৰি অৰুণাচল প্ৰদেশৰ পাপুমপাৰে জিলা আৰু মিজোৰামৰ আইজলত দেশৰ ভিতৰত নতুনকৈ সৰ্বাধিক কৰ্কট ৰোগৰ প্ৰাদুৰ্ভাৱ দেখা গৈছে। আৰু ইপিনে প্ৰতিবেদনত উল্লেখ কৰা অনুসৰি অৰুণাচলৰ পামুমপাৰে জিলাত সৰ্বাধিক 1,00,000 মহিলাৰ মাজত নতুনকৈ 219.8 গৰাকী মহিলাৰ শৰীৰত কৰ্কট ৰোগৰ উপস্থিতি ধৰা পৰিছে। আনহাতে মিজোৰামৰ আইজলত 1,00,000 পুৰুষৰ মাজত 269.4 গৰাকী পুৰুষ নতুনকৈ কৰ্কট ৰোগত আক্ৰান্ত হৈছে। আৰু ইপিনে উত্তৰ পূবত বৰ্ধিত কৰ্কট ৰোগৰ সংখ্যাই এতিয়া সকলোকে চিন্তিত কৰিছে। আৰু ইপিনে মূলত খাদ্য বা খোৱা পানী আদি কাৰকৰ বাবে উত্তৰ পূবত কৰ্কট ৰোগীৰ সংখ্যা ধাৰাবাহিকভাৱে বৃদ্ধি পাইছে বুলি ইতিমধ্যে ধাৰণা কৰা হৈছে। আৰু এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে ৰাজ্যবাসীৰ বাবে। সঁচাই কৰোণাৰ ভেকচিন লোৱা সকলো মানুহৰে 2 বছৰৰ ভিতৰত মৃত্যু হ'ব নেকি? প্ৰকৃত সত্য কি জানক এই নিউজটোৰ জৰিয়তে। এই মুহূৰ্তত এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে। সমগ্ৰ বিশ্বতে কৰোণা ভাইৰাছ মৃত্যু দ্ৰুতৰূপে পৰিগণিত হৈছে। যোৱা প্ৰায় 1.5 বছৰ সমগ্ৰ বিশ্বৰ চিকিৎসা আৰু ভেষজ বিজ্ঞানীসকলে মানৱ কুলক এই মহামাৰী ভাইৰাছবিধৰ পৰা ৰক্ষা কৰাৰ গৱেষণাত ব্ৰতী হৈ আছে। কৰোণাৰ প্ৰথমটো ঢৌত বিশ্বৰ প্ৰায়বোৰ দেশেই এই ভাইৰাছবিধক প্ৰতিৰোধ কৰিবলৈ লকডাউন বলবৎ কৰি আৰ্থিকভাৱেও জুৰুলা হৈ পৰিছে। আৰু এনে সংকটজনক পৰিস্থিতিৰ মাজতো বিশ্বৰ বিভিন্ন দেশৰ চিকিৎসা আৰু ভেষজ বিজ্ঞানীসকলে কৰোণাৰ ভেকচিন প্ৰস্তুত আৰু সংক্ৰমণ প্ৰতিৰোধ কৰিবলৈ আগপুৰুষাৰ্থ কৰি আহিছে। আৰু ইপিনে বিশ্ব স্বাস্থ্য সংস্থাই COVID-19 ভাইৰাছৰ গৱেষণাত লাভ কৰা নিত্য নতুন তথ্যৰ ওপৰত ভিত্তি কৰি সমগ্ৰ বিশ্বৰ পৰাই এই ভাইৰাছ নিৰ্মূলৰ বাবে নতুন নতুন পদক্ষেপ গ্ৰহণ আৰু কোভিড বিধিৰ প্ৰৱৰ্তন কৰি আহিছে। আৰু ইপিনে বিভিন্ন পৰীক্ষা নিৰীক্ষাৰ অন্তত বিশ্বৰ কেইবাখনো দেশৰ ভেকচিন প্ৰস্তুতকাৰী প্ৰতিষ্ঠানবোৰে কৰোণাৰ ভেকচিন প্ৰস্তুত কৰি বিভিন্ন দেশত কোটি কোটি লোকক দুপালিকৈ প্ৰতিষেধক প্ৰদান কৰি আছে। আৰু তেনে সময়তে কালি দেশত টুইটাৰৰ এটা পশ্চিমে চাকৰত ছ'চিয়েল মিডিয়াৰ বিভিন্ন প্লেটফৰ্মত ভাইৰেল হৈ পৰে। ইমেজটোত নোবেল বঁটা বিজয়ী বিশ্বৰ শীৰ্ষস্থানীয় ফৰাচী ভাইৰাছ বিশেষজ্ঞ লাক মণ্টেজিনাৰে কৰোণাৰ ভেকচিন লোৱা বিশ্বৰ প্ৰতিগৰাকী লোকৰে অহা 2 বছৰৰ ভিতৰত মৃত্যু ঘটিব বুলি কোৱা হৈছে। ইমেজটোত ভাইৰাছ বিশেষজ্ঞ লাক মণ্টেজিনাৰে উদ্দেশ্যেৰে আৰু কোৱা হৈছে যে কৰোণা ভেকচিন গ্ৰহণ কৰাসকলৰ বাবে চিকিৎসা কৰাৰ কোনো আশা আৰু সম্ভাৱনা নাই। আমি মাত্ৰ শব্দে সৎকাৰৰ বাবেহে প্ৰস্তুতি চলাই আছোঁ। এই ইমেজটো ভাইৰেল হোৱাৰ লগে লগে সমগ্ৰ দেশতে সৃষ্টি হৈ তীব্ৰ উত্তেজনাৰ। ইয়াৰ পিছতে ভাইৰেল হোৱা ইমেজটোৰ সত্যতা অনুসন্ধান আৰম্ভ কৰা হয়। আৰু ইপিনে PIBয়ে ভাইৰেল হোৱা টুইটাৰৰ এই স্ক্ৰীনশ্বট আকাৰৰ ইমেজটোৰ ফেক চেক কৰি নিশ্চিত কৰিছে যে এয়াই এক ভুৱা প্ৰচাৰহে মাত্ৰ। কৰোণাৰ ভেকচিন গ্ৰহণ কৰা প্ৰতিজন লোকৰে জীৱন সম্পূৰ্ণভাৱে সুৰক্ষিত। কোনো দুষ্ট প্ৰকৃতিৰ লোকে আতংকৰ সৃষ্টিৰ মানসেৰে এই ধৰণৰ ভুৱা বাতৰি প্ৰচাৰ কৰিছে।